Aroma of North East Kisnut Apnolukok Shagotam Denesu Moyazi Apnolukok Bhatghila Phool Borluponio and the Econo recipe de Kabulisu Ahakurisu Apnolke recipe to Palpapo Etia Ahoksu Pitutusum Ea Bhatghila Phoolhoi Bhatghila Phoolok Dingdinga Phool Bulu Guahoi Video to Dekwadore Bhatghila Phool Renuhini Atore Pelabolakibo মই ভাতখিলা ফুলৰ ৰেণুবোৰ আতৰাই পেলোৱাৰ লগতে ফুলৰ গুৰিবোৰো কাটি লৈছো এতিয়া ফুলখিনি হাতেৰে হৰু হৰুকৈ টুকুৰা কৰি ভালদৰে ধুই লব লাগিব ভাতখিলা ফুলৰ তিতা খোৱাৰ বাবে বহুতে খাবলৈ বেয়া পায় কিন্তু ইয়াৰ ঔষধি গুণৰ বাবে খাব লাগে বিভিন্ন ৰোগৰ ঔষধি হিচাপে এই ফুলবিধৰ ফুল ফল ছাল হিপা আদিৰ ব্যৱহাৰ হয় অলপ যত্নৰে ৰান্ধিলে ইয়াৰ তিতা খোৱাত কিছু কম কৰিব পাৰি মই ফুলখিনি ধুই লৈছো ভাতখিলা ফুলৰ এই ব্যঞ্জনবিধ ৰান্ধিবৰ বাবে মই লৈছো ভাতখিলা ফুল বলিয়ৰা মাছ আদা পেষ্ট নহৰু পেষ্ট কেঁচা জলকীয়া শুকান জলকীয়া তেজপাত মানধনীয়া পাত নিমখ পিঠাগুড়ি কলাখাৰ মিঠাতেল আৰু পানী প্ৰথমতে পিঠাগুড়িখিনিত অলপমান পানী মিহলাই ভালদৰে কুটি ল'ব লাগিব এতিয়া কেৰাহীখন জুইৰ ওপৰত গৰম কৰি তাতে প্ৰয়োজনমতে মিঠাতেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব এতিয়া গৰম তেলত তেজপাত আৰু শুকান জলকীয়াৰ ফুৰণ দিব লাগিব তাৰপিছত থেতেলি লোৱা নহৰুখিনি দি অলপ সময় ভাজিব লাগিব নহৰুখিনি ৰঙচুৱা হ'বলৈ ধৰিছে এতিয়া তাতে ভাতখিলা ফুলখিনি দিব লাগিব তাৰপিছত জোখমতে নিমখ দি ভালদৰে লৰাই প্ৰায় 5 মিনিটমান সময় ফুলখিনি ভাজিব লাগিব প্ৰিয় দৰ্শক মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' চাবলৈ পাব আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব ফুলখিনি প্ৰায় 5 মিনিটমান সময় ভজা হৈ গৈছে এতিয়া তাতে প্ৰয়োজনমতে গৰম পানী ঢালি লৰাই দিব লাগিব এতিয়া আঞ্জাখনত প্ৰায় 3 টেবুল চামুচ কলাখাৰ দিব লাগিব তাৰপিছত কেঁচা জলকীয়া আৰু আদাৰ পেষ্টখিনি দিব লাগিব এতিয়া পেটু গুচাই ভালদৰে ধুই লোৱা বৰলিয়ৰা মাছখিনি আঞ্জাখনৰ ওপৰত ঢালি ঢাকি ভালদৰে উতলিবলৈ দিব লাগিব মাছখিনি মই নভজাকৈ দিছোঁ এনেকৈ ৰান্ধিলে খাবলৈ ভাল হয় যদি আপোনালোকে ভাজি ল'ব বিচাৰে তেনেহ'লে আগতীয়াকৈ ভাজি ল'ব পাৰিব আঞ্জাখন প্ৰায় 15 মিনিটমান সময় উতলোৱা হৈ গৈছে মাছখিনিও বৰ ধুনীয়াকৈ সিজিছে এতিয়া তাতে পিঠাগুড়িৰ মিশ্ৰণটো ঢালি ভালদৰে লৰাই আকৌ প্ৰায় 5 মিনিটমান সময় উতলিবলৈ দিব লাগিব আঞ্জাখন প্ৰায় প্ৰস্তুত হৈছে এতিয়া কুটি লোৱা মানধনীয়া পাতখিনি আঞ্জাখনৰ ওপৰত দিব লাগিব
একেবাৰে শেষত কেঁচা মিঠাতেল অলপমান দিব লাগিব। বলিয়রা মাছ আর ভাতগেলা ফুলের আঞ্জা প্রস্তুত হয়ে গেছে। এতিয়া গ্যাসের জুই নুমাই দিব লাগিব। এতিয়া গরমে গরমে ভাতৰ লগত বলিয়রা মাছৰ লগত রন্ধা ভাতগেলা ফুলের আঞ্জা পরিবেশন কৰিব পাৰিব। ভাতগেলা ফুল এনেকৈ ৰান্ধিলে ভাতগেলা ফুলের তিতা সোৱাদটো একেবাৰে কমি যায়। আঞ্জাখন খাবলৈ ঠিক অমিতা ফুলের আঞ্জাখনের দরে হয়। প্রিয় দর্শক, আপনার যদি মোর এই রেসিপিটো ভাল লাগিছে তেনেহলে লাইক আর কমেন্টর জড়িয়ে জানাবলে নাপাহরিব। এনে ধরনের সুস্বাদু রেসিপির ভিডিওলৈ আকৌ আপনার ওসরলে আহি আছো। আজিলৈ আহো, ধন্যবাদ।